Gitumoni cooking and blogging. Aji moi apunalokor majoloi pudina jira aru nemu tengar eta paniyo agborham jitu petor karone bohut besi upokari hoy aru kenekoi bonao heya dekham. Enekua goromor dinot hoyne na sokolure petor bohute problem hoy, gesor problem, kibar problem. আৰু গেছৰ কাৰণে কিছবিলাক মানুহৰ গেছ আছে গেছৰ কাৰণে বহুত অসুবিধাৰ সন্মুখীন হয় মোৰো গেছ আছে মোৰো বহুত এই জিৰা পানীটো পেটৰ কাৰণে ভাল আৰু এনেও পেটৰ কিবা অসুবিধা হৈ থাকিলে এই এনেকৈ বনাই খালে মানে ভাল পোৱা যায় তাৰ কাৰণে ভাবিলোঁ মই আপোনালোকৰ মাজত শ্বেয়াৰ কৰোঁ কাৰণ মই মাজে মাজে খাই থাকোঁ এনেকৈ ইয়াৰ কাৰণে মই এগিলাচ পানী লৈছোঁ আৰু ইয়াতে এচামুচ জিৰা মই দি দিম আপোনালোকে বেছি কৰি দিব পাৰে কম কৰি দিব পাৰে কথা নাই আৰু ইয়াতে পদিনাখিনি মই ওপৰত দি দিম পদিনাখিনি মই ভালকৈ ধুই লৈছোঁ আৰু এইখিনি মই এঘণ্টাৰ কাৰণে এনেকৈ ভিজাই থৈ দিম ঢাকনি এখন লগাই ভিজাই থৈ দিম আৰু যেতিয়া এঘণ্টা হ'ব তেতিয়া নেমু দিম নেমু ৰসাত দি দিম এতিয়া এঘণ্টা হৈ গ'ল আৰু এঘণ্টা পিছত মই এয়া আপোনালোকক দেখাইছোঁ চাহ দেখিছেনে আৰু ইয়াতে এতিয়া নেমু পাণ নেমু ৰস আতি দিম আৰু আপোনালোকে ইচ্ছা কৰিলে ইয়াতে নিমখ দি বেছি নিমখ দিব নালাগে অলপ দিলে হৈ যাব ইচ্ছা কৰিলে নিমখ দি পেলাই খাব পাৰে নিমখ নিদিয়াকৈ খালেও হয় আৰু নিমখ দিও খাব পাৰে একো কথা নাই তাৰপিছত এয়া ৰেডি হৈ গ'ল মোৰ জিৰা পানী গৰমত খুবেই ভাল পেটৰ কাৰণে বহুত বেছি ভাল খাবৰ কাৰণে ইয়াতে পাইপ এডাল লৈ পেলাই খাব পাৰে বা এনেকৈ খাব পাৰে নহ'লে বা চেকনি এখনেৰে চেকনি এখনেৰে চেকি লৈ পেলাই এই বেলেগ এটা গ্লাছত লৈ আপোনালোকে খাব পাৰে মই চেকি নেদেখালোঁ আৰু চেকনিৰে চেকি ল'লে ভাল তেতিয়া মানে জিৰাটো এনেকৈ ৰখি নাযায় আৰু এতিয়া এনেকৈ আপোনালোকে খাব পাৰে পেটৰ যেতিয়া মানে গেছৰ অলপ প্ৰব্লেম হৈ থাকে তেতিয়া খালে হ'লেও মানে উপশম পায় আৰু যদি আপোনালোকে মোৰ আজিৰ ভিডিঅ'টো উপকাৰী বুলি ভাবিছে তেতিয়াহ'লে প্লিজ শ্বেয়াৰ কৰি দিব আৰু আপোনালোকে নতুনকৈ ভিডিঅ' চাব লৈছে যদি ছাবস্ক্ৰাইব কৰি দিব আৰু কমেণ্ট কৰি জনাব কেনেকুৱা পালে আজিৰ ভিডিঅ'টো ঠিক আছে আজিৰ ভিডিঅ'ৰ পৰা আপোনালোকৰ মাজৰ পৰা